মহাভাৰতৰ গান্ধাৰীয়ে এশটা পুত্ৰ কেনেকৈ জন্ম দিছিল বাৰু শুনিলে আচৰিত নালাগেনে আপোনালোকে কেতিয়াবা এই কথা ভাবিছেনে আহক আজি জানো এই এশটা পুত্ৰক সকলোৱে কৌৰৱ বুলি কয় এই কথা আপোনালোকৰ আচৰিত লাগিব পাৰে কিয়নো এগৰাকী মহিলাই কেনেকৈ এশটা সন্তান জন্ম দিব পাৰে এইয়া কেনেকৈ সম্ভৱ আমাৰ মনলৈ বহুত প্ৰশ্ন আহে গতিকে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব সকলো কথা গম পাব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব গান্ধাৰীৰ পিতাকৰ নাম আছিল সুবল আৰু গান্ধাৰ প্ৰদেশৰ ৰজা আছিল সেইকাৰণে জীয়েকৰ নাম থৈছিল গান্ধাৰী গান্ধাৰীৰ পিতাকে গান্ধাৰীক হস্তিনাপুৰৰ মহাৰাজা ধীতৰাষ্ট্ৰৰ লগত বিয়া পাতি দিলে গান্ধাৰীয়ে যেনেকৈ গম পালে ধীতৰাষ্ট্ৰৰ জন্মৰে পৰা অন্ধ হয় গতিকে গান্ধাৰীয়েও নিজৰ চকুযুৰি বান্ধি অন্ধ জীৱন কটাবলৈ পূৰণ কৰি ল'লে হস্তিনাপুৰৰ মহাৰাণী হৈ গান্ধাৰীৰ জীৱন অতি সুখেৰে পাৰ হ'বলৈ ধৰিলে এদিন মহাৰাষী বেদবিয়াস হস্তিনাপুৰ আহিছিল আৰু গান্ধাৰীয়ে তেতিয়া তেওঁক বহুত আদৰ সন্মান কৰিছিল দিনে ৰাতিয়ে বেতব্যাসক গান্ধাৰীয়ে শুশ্ৰূষা কৰিছিল এই সেৱা শুশ্ৰূষাত পচন্দ হৈ ঋষি বেদব্যাসে গান্ধাৰীক বৰদান খুজিবলৈ ক'লে তেতিয়া গান্ধাৰীয়ে মহিৰ পৰা এশটা পুত্ৰ হোৱাৰ বৰদান খুজিলে আৰু পুত্ৰসকল যাতে ধীতৰাষ্ট্ৰৰ সমান শক্তিশালী হয় ঋষিজনে আশীৰ্বাদ দি গুচি গ'ল সময় পাৰ হৈ গ'ল আৰু কেইদিনমান পিছত গান্ধাৰী গৰ্ভৱতী হ'ল এই খবৰটো শুনি গোটেই হস্তিনাপুৰত সুখত ক'ব নোৱাৰা হ'ল কিন্তু ন মাহ পাৰ হৈ যোৱাৰ পাছতো গান্ধাৰীয়ে সন্তান জন্ম নিদিলে এনেকৈয়ে দুবছৰ পাৰ হৈ গ'ল গান্ধাৰীৰ কোনো সন্তান জন্ম নহ'ল এনেকুৱা হ'লত গান্ধাৰীৰ মনত বহুত প্ৰশ্ন আহিল লাহে লাহে গান্ধাৰীৰ খং উঠিবলৈ ধৰিলে কেতিয়ালৈকে এই সন্তানটো গৰ্ভত থাকিব এদিন খঙতে গান্ধাৰীয়ে জোৰ জোৰ কৰি পেটত ঘোচা মাৰিবলৈ ধৰিলে আৰু এনেকুৱা কৰাৰ কাৰণে গান্ধাৰীৰ পেটৰ পৰা এডোখৰ মাংস টুকুৰা ওলাই আহিল এই ঘটনাৰ কথা গম পাই গোটেই হস্তিনাপুৰ আচৰিত হৈ গ'ল আনফালে মহাৰিষি বেদবিয়াসে তপস্যা শক্তিৰ পৰা গম পালে যে গান্ধাৰীয়ে পেটত ঘোঁচা মাৰিলে আৰু এডোখৰ মাংস টুকুৰা ওলাই পৰিল লগে লগে বেতব্যাস আহি হস্তিনাপো পালেহি গান্ধাৰীয়ে মহাৰিষিক দেখি কান্দি কান্দি সকলো কথা ক'লে এই কথা শুনি মহাৰিষীয়ে গান্ধাৰী এটা উপায় দি ক'লে যে এশটা টেকেলীত ঘি ভৰোৱা গান্ধাৰীয়ে সেয়াই কৰিলে এশটা টেকেলি আনি তাত ঘি ভৰালে মহাৰিষীয়ে গান্ধাৰীৰ পেটৰ পৰা ওলোৱা সেই মাংসৰ টুকুৰাডোখৰ পানী ছটিয়াবলৈ ক'লে গান্ধাৰীয়ে পানী ছটিয়ালে পানী ছটিওৱাৰ লগে লগে মাংসৰ টুকুৰাডোখৰ এশটা ভাগত বিভাজিত হৈ গ'ল মহাৰিষীয়ে এই এশটা টুকুৰা শেষটা ঘি ভৰাই থোৱা টেকেলীত ভৰাই থ'বলৈ ক'লে আৰু দুবছৰ থাকি থ'বলৈ ক'লে গান্ধাৰীয়ে হেৰিয়াই কৰিলে দুবছৰ পিছত যেতিয়া সেই টেকেলি খুলিলে সকলোতে এটা এটা সন্তান পালে প্ৰথম যেতিয়া টেকেলি খুলিছিল তাত ওলোৱা প্ৰথম পুত্ৰটোৱে হৈছে যুযোধন এনেকৈয়ে এশটা পুত্ৰ জনম হ'ল যুধোধনে যেতিয়া জনম হৈছিল তেতিয়া প্ৰকৃতিৰ মাজত আচৰিত ঘটনা ঘটিছিল গোটেই আকাশ ডাৱৰ কলা হৈ পৰিছিল শিয়ালে হোৱা দিছিল ফেঁচাবিলাকে চিঞৰিছিল আৰু জন্ম হৈয়ে যুযোধনে কথা ক'ব পাৰিছিল এই দৃশ্য পৃথিৱীলৈ এটা বিপদৰ বাতৰি কঢ়িয়াই আনিছিল এই দৃশ্য দেখি মহাত্মা বিদুৰে যুজোধনক মাৰি পেলাবলৈ কৈছিল কিন্তু পুত্ৰৰ মুহত মোহিত হৈ গান্ধাৰীয়ে এয়া কৰিব নোৱাৰিলে শেষত বিদুৰৰ ভৱিষ্যতবাণী সঁচা হ'ল আৰু যুযোধনৰ পৰাই সকলো কৌৰৱৰ মৃত্যুৰ কাৰণ বনিল গান্ধাৰী আৰু ধৃতৰাষ্ট্ৰই সকলোতকৈ ভাল পুত্ৰৰূপে যুযোধনক বেছি ভাল পাইছিল আৰু ধৃতৰাষ্ট্ৰই ৰজাৰ গাদীত বহুৱাবলৈ চেষ্টা কৰিছিল এনেকৈয়ে গান্ধাৰীয়ে এশটা পুত্ৰ জন্ম দিছিল ফ্ৰেণ্ডছ এয়াই আছিল মোৰ আজিৰ ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আজিলৈ আহিছোঁ বাই বাই ফ্ৰেণ্ডছ